দেখি তার হরিণী চকু, নকও নকও মই কাকু, কুয়া মানা জানু জানা, সন্দে হুয়ে মন্দে রুস খাও আন্দে। কালরো কাল বিপরীত কাল, হরিণায় ছেলেকে বাঘর গাল, কি করং বড় বিপদত পড়িলং নহয়, যাং না না যাং। কি চিন্তা করে আছে, আহকচোন আহক। মা মানে মর্নিং ওয়াকত ওলাই গেলে ইমান দেরি করে নহয়, চাহ একাপ খাবলে মন গেছে। এইটো কোন, পাগল চাগল নহয়তো, যাও এবার চাই আহ। ভূতো হব পারে, পলাও। নাই মতা লড়া দম আছে তো, কোনোবাই মারি মেলি ইয়াত পেলাই থৈ যোৱা নাইতো, মৰি আছে নেকি, তেতিয়াওতো ভূত ভূত আই ভূত আদেকা ভূত ভূত আই ভূত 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 ওলাইছে আদেকা আই ভূত ভূত এ মই লুকাও। হ্যাঁ কত আছে ভূত, ভূত কত, কত আছে ভূত, ভূত ও নহয় তই, কত আছে ভূত। এক্সকিউজ মি মিস্টার অর মিসেস ভূত, তেরিকা কামুড়িব আর জায়গা না পালি, মূর ঘর তুয়ে পালি, মতালে মাইকি ধরিব পারা নাই, উভয় লিঙ্গ নাকি, আরা আবু আবু পুলু পুলু পুলু, মোক নেমারিবি, মোক নেমারিবি, মই সহি করিম, বড় দুঃখ পাইছো, মোক নেমারিবি, মোক নেমারিবি, মই বড় দুঃখ পাইছো। ও দেউতা শুনাচোন, মই কৈছো নহয় কোৰ মানুহ ঠিক নাই, তুমি কেডা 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 খেদি দিয়া খেদি দিয়া। এখেতে কি কৈছে শুনছন নাই, অ বোৱাৰী মোক নামাৰিবা, বৰ কষ্ট পাইছো, অব উপায় মই সহি কৰিম, তাৰ মানে মানুহগৰাকী শিক্ষিতা বুজন নাই। তুমি ঠিকেই কৈছা, কথাকেইটাত মানুহগৰাকীক তেনেকুৱাই লাগিছে দেখোন। ৰচোন এবাৰ ভালকৈ সুধি চাওঁ, হাৰা তোমাৰ ঘৰ ক'ত, ঘৰ ক'ত তোমাৰ, এই কাণেৰে নুশুনে নেকি, ৰবাচোন হেৰা তোমাৰ ঘৰ ক'ত, মোৰ বৰ ভোক লাগিছে, বোৱাৰী মোক নেমাৰিবি, মোক অকণমান কিবা খাবলৈ দিয়াচোন, মোৰ পেটটো চিকুট মাৰি ধৰিছে। অ দেউতা মানুহগৰাকীৰ খুব ভোক লাগিছে যেন পাইছো, কিবা এটা খাবলৈ দিওঁ দিয়া। আৰু মোৰ ধাৰণা ল'ৰা বোৱাৰীয়েকৰ অত্যাচাৰ কৰিব নোৱাৰি ইয়ালৈ গুচি আহিছে। হাৰা তোমাৰ নাম কি, কি নাম তোমাৰ, খুব বিষাইছে, এইবোৰ খুব বিষাইছে, কিবা এটা খাবলৈ দি লওঁ ৰবা, বিষাইছে খুব বিষাইছে, এইবোৰ এইবোৰ বিষাইছে, এই দুখৰতে ৰৈ থাকো। মিছেছ কাকতিয়ে যদি মৰ্নিং ৱাক কৰিবলৈ আহে তেতিয়া সুধিয়ে পেলাম তেওঁ সদায় মৰ্নিং ৱাকত আহে নে নাহে, আৰু যদি আহে তেনেহ'লে কলিতাৰ আঁচনিখনৰ মূল তথ্যটো পালোঁ বুলিয়ে ভাবি লওক বাপেকে। অ আহিছে দেখোন,
মিসেস কাকতি মর্নিং ওয়াকত উলালে বাহ বাহ বড়িয়া সদায় মর্নিং ওয়াকত আহে নাকি আপনি ভাল মর্নিং ওয়াক করলে স্বাস্থ্যের কারণে ভাল আপনার সেই কারণে স্বাস্থ্যটো ভালো আছে সেইকারণে বডিটো স্লিম ফিগার হয়ে গেছে হয় নাকি হয় কাকতি মর্নিং ওয়াক নকরে নাকি সেইকারণে দেখাত একেবারে 80 বছরীয়া বুড়াটোর নিচিনা লাগে আপনি কিন্তু উলুটা মই কি আপনি দেখাত একেবারে 25 বছরীয়া হয়ে আছে সোৱাদৰ মাছ খাওঁতে খাওঁতে আপোনাৰ চুগাৰটো বাঢ়ি গৈছে সেইকাৰণে চেনিৰামীবোৰ বাঢ়িছে অকণমান কণ্ট্ৰল কৰিব আহিছো ভাল বাৰু কৰিম মিসেস কাকতির কারণে পরিয়াল তো ধুনিয়া হয়ে গেছে দে কোন কিতে দুঃখ পাইছে চাও এই সরু গাঠিটো এই তলর গাঠিটো দুঃখ পাইছে চাও ভরিটো উঠাই দিওক মই মলম তো লগাই দিও হেই নালাগে র হেই তই লগাব নালাগে মই লগাম র মই লগালে নো কি হয় থেই লাজ লাগে ন হয় লাজ লাজ আকো কি করিব লাগে বিপদত কি হয় লাজ হে রি বর্মনি আপুনি মোক এনেই সন্দেহ কৰিছে থেই সন্দেহ করা নাই ওই দি মই নিজে লগাই লম দি হব দিয়ক আপনি ভরিটা উঠাওক শুন লাহে লাহে উঠাওক লাহে লাহে উঠাওক পারিব না হ্যাঁ লাহে লাহে উঠাওক উঠাওক বাস রব রব এই সুগাঠিতে দুঃখ পাইছে ন বারু রব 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 চাও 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 কি করা ভাই মই তলতহে দুঃখ পাইছো উপরত পোৱা নাই নহয় বুঝিছো আপনি তলৰ গাঠিটো দুঃখ পাইছে কিন্তু লাহে লাহে বিষটো ওপৰলৈ গৈ থাকিব সেইকাৰণে অকণমান ওপৰটো লগাই দিছো কুকুৰে কয় সিহঁতে বোলে এদিনতে স্বৰ্গ ভ্ৰমি আহিব পাৰে কিন্তু জ্ঞাতিসকলৰ কাৰণেহে সিহঁতে আগবাঢ়িব নোৱাৰে আৰু আপোনালোক মাইকী মানুহবোৰে এই লাজৰ কাৰণেই মতা মানুহতকৈ আগবাঢ়িব নোৱাৰে বুজিছে মই জাঙাৰ দে এ ৰব ৰব যাওঁ বুলি যাব নোৱাৰিব নহয় পুৱাই পুৱাই মোৰ ঘৰলৈ আহিছে চাহ একাপ খাই যাব লাগিব আৰু চাহ একাপ খাই নগলে পৰিবাৰে আহি মোক গালি পাৰিব নহয় এ নালাগে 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 চাহ নালাগে মই জাঙাৰ হাই এইটো অৱস্থাৰে যাব পাৰিব পাৰিম দে যাং ৰব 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 লাহে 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 ঠিক আছে হ'ব দে মই পাৰিম দে যাবা পাৰিবতো অ পাৰিম চাব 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 লাহে লাহে মই এটা কাম কৰোঁ কি ফাৰ্মেচীৰ পৰা বিষোৱা মলম এটা আনি এই বিষোৱা জেগাবিলাকত লগাই দিওঁ তাৰমানে বিষত লৰিবই পৰা নাই মানুহ এটা কাম কৰিবি তই নিজে লগাই দিবি চুপ চব কথাত ওপৰত মাত দিব নালাগে যদি সেয়ে হয় এইবাৰ মই কুৰুক্ষেত্ৰ লগাম ঘৰৰ পৰা বিচ্ছেদ হ'ম গুলিজা একদম কাটাই কাটাই 8 বজাত আপোনাৰ ঘৰৰ বাৰান্দালৈ ওলাই আহিব Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেক অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেশকালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম বিবেল চো কিচমিচ মেলেটেলো অটল অটো গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হকিন্স প্ৰেচাৰ কুকাৰ ডাৰ্ক ফেণ্টাচি চকো ফিলছ স্নেপডিল নতুন খীৰ ডেৰী হোৱাইটনাৰ পলকতে মিহলি হয় ৰূপা চফ্ট লাইন ভলিনি নেৰোলেক সুৰক্ষা জকি অৰ নাথিং ৱাইল্ড ষ্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক হিমালয় ময়শ্চৰাইজিং এলোভেৰা ফেচ ৱাছ বিগ বাজাৰ মুথুট ফাইনেন্স টিভিএস আপাচি আৰটিআৰ এভৰিডে মাছালা ফিউজন সানফ্রেশ ডেৰী হোৱাইটনাৰ চাইকেল পিয়ৰ আগৰবত্তি আৰু নিহাৰ জেচমিন মানুহগৰাকীক আশ্ৰয় দি ভুলেই কৰিলো নেকি নাই নাই এইদৰে বিপদত পৰা মানুহক আশ্ৰয় দিয়াটো জীৱশ্ৰেষ্ঠ মানুহ হিচাপে আমাৰ কৰ্তব্য যিটো বুজিছো ল'ৰা বোৱাৰীৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰিয়েই তেখেত ওলাই আহিছে বাৰু ভালদৰে খুৱাই বুৱাই সুস্থ কৰি লওঁ তাৰপিছত কথাখিনি জানি বুজি লওঁ তাৰপিছতহে যাব দিম দেউতা ক মানুহগৰাকীয়ে
ভাত কেইটামান খালে। মোৰ বুধেৰে বহুত দিন মানুহগৰাকীয়ে ভাত খাবলৈ পোৱা নাছিল নেকি। খুৱাই থাকোঁতেই মই কথা এটা মন কৰিলোঁ। কি কথা? তেওঁ মোক সুধি আছে, বাবাই ভাত খালেনে, বাবাই ভাত খালেনে। মই চিঞৰি চিঞৰি কৈছোঁ, খালে খালে। তেওঁ মোৰ মুখলৈকে এনেকৈ চাই আছে। তাৰপিছত মই মূৰটো দুপিয়াই দুপিয়াই এনেকৈ কৈ দিলোঁ আৰু যেন খালে। তাৰপিছতহে তেওঁ ভাতকেইটা খাইছে। এই বাবা বোলা বস্তুটো পুতেকেই হ'ব। দেখিলেই মাকবিলাকৰ পুতেকলৈ কিমান মৰম। এই হাৰামজাদা পুতেকবিলাকেহে নুবুজে। হেৰি অমুন চা, মই বিচনাতে কাপোৰ কেইযোৰমান উলিয়াই থৈ আহিছোঁ। তই চাবোন এডোখৰৰে সৈতে মানুহগৰাকীক দি থৈ আগে, গা পা ধুই অকণমান চাফা হওক। মানুহগৰাকী জনা শুনা মানুহ যেন লাগে। ভাতকেইটা খাই মোৰ মূৰটো তেনেকৈ হাত ফুৰাই দিছে। শুন, তই বেছিকৈ ওচৰলৈ অহা যোৱা নকৰিবি দেই, কিবা বেমাৰ আজাৰো থাকিব পাৰে। এই তোমাৰ মানে আৰু বেমাৰ আজাৰ থকা নিচিনা নালাগে নহয়। এই হ'ব, তই ইমান একেবাৰে জনা দেখুৱাব নালাগে। হেৰি শুনক, মই কথা এটা ভাবিছোঁ। যেনে মানুহজনী ভাল হ'লে এই মাজনী তালৈকে পঠিয়াই দিম। মাজনীৰ লগ এটাও হ'ব আৰু এখন দুখন কামো কৰিব পাৰিব। তোমাৰ আশা পূৰণ হওক, সেই আশা কৰিছোঁ ময়ো। আৰু এটা কথা, মানুহজনী আগতে সুস্থ হৈ লওক দিয়া। মই এটা কাম কৰোঁ। কি? ফাৰ্মেচীৰ পৰা বিষোৱা মলম এটা আনি এই বিষোৱা জেগাবিলাকত লগাই দিওঁ। তাৰমানে বিষত লৰিবই পৰা নাই মানুহজন। এটা কাম কৰিবি, তই নিজে লগাই দিবি। নালাগে, চুপ, চব কথাত ওপৰত মাত দিব নালাগে। হেল্ল' অঁ কোৱা। নাই, মই বাহিৰত অলপ কাম কৰি আছিলোঁ, সেইকাৰণে ফোনটো ধৰোঁতে অলপ দেৰি হ'ল। অঁ মোৰ ভালেই, তোমাৰ ভালনে? ভাল নহয়, কি কোৱাহে, কি হৈছে, এ তোমাৰ কি গা বেয়া নেকি? হা, আজি বিয়াৰ দিনাখন তোমাৰ আকৌ কি হ'লে? হে, গা ভাল মন বেয়া? হেৰা, মন বেয়া হ'বলৈ তোমাৰ কি হ'লে? কি ক'লা? টেকেলি ধৰিবলৈ নিদিলে, মূৰত তেলো দিবলৈ নিদিলে। হেল্ল', অঁ কিয় নিদিলে? ৰ'বাচোন ৰ'বা, নাকান্দিবা, কথাটো মোক বুজাই কোৱাচোন। তুমি টেকেলি ধৰিবলৈ তোমাক কিয় নিদিলে? নাকান্দিবা অ, শুনা, তুমি এনেকৈ কান্দি থাকিলে মই কান্দি দিম। অঁ অঁ অঁ, নাকান্দিবা, এতিয়া কোৱাচোন কি ক'লা, পিছত ক'বা, আহিলৈ ক'বা। অঁ শুনা শুনা শুনা, ঠিক আছে ঠিক আছে, তুমি মন বেয়া কৰি নাথাকিবা, মই সকলো ঠিক কৰি দিম, তুমি চিন্তাই নকৰিবা, হ'ব? অঁ থোৱা থোৱা, কান্দি নাথাকিবা কিন্তু। কথাটো কি হ'ল, টেকেলিও ধৰিবলৈ নিদিলে, মূৰত তেলো দিবলৈ নিদিলে। বুজি পাইছোঁ, এয়া নিশ্চয় সৰু বৰ চক্ৰান্ত হ'ব। এওঁক নিশ্চয় কিবা বুদ্ধি কৰি কিবাকে আঁতৰাই তেওঁৱেই কাম ফেৰা কৰিলে। এওঁ মানুহ বৰ ঠিক নহয়, অনবৰত ঘৰখনত কুৰুক্ষেত্ৰ লগাই থাকে। যদি সেয়ে হয়, এইবাৰ ময়ো কুৰুক্ষেত্ৰ লগাম, ঘৰৰ পৰা বিচ্ছেদ হ'ম, পৈতৃক সম্পত্তিৰ ভাগ মোকো লাগিব। মুঠতে মোৰ মানুহজনীক কৰা অপমানৰ প্ৰতিশোধ মই তুলিমেই। ধৰিছে, ৰ'বা, এইবোৰ লগাই দিলেহে অকণমান ভাল পাবা, তেতিয়াহে সোনকালে শুকাব দে। তোমাৰ এইবিলাক কেনেকৈ হৈছিল, তোমাৰ এইবোৰ কেনেকৈ হৈছিল? বাবা ঘৰত নাই, বোৱাৰীহে আছে। তোমাক এইবোৰ বোৱাৰীয়ে মাৰিছিল নেকি? বাবা ডাঙৰ অফিচাৰ। কলা, বুজি পাইছোঁ আৰু, কিবা এটা কওঁ কিবা এটা শুনে প্ৰদিক্তাৰ, দেই কি কৰোঁ। অঁ, আমাৰ ককায়েতো কাণেৰে শুনা নাছিল। ককাৰ কাণত লগোৱা পুৰণা মেচিন এটা আছে আমাৰ ঘৰত, সেইটোকে আনি চাওঁ। মই আহি আছোঁ।
তেরিকা কেউদাই কি কল্লাকাই তেতিয়ার পর ফোন তো হাতত লই আছো ফোন তো করাই নাই ছে কি করা যায় ও কেউটা ও ফুজ সময় হলাক না গলি যা একদম কাটায় কাটায় 8 বজাত আপনার ঘরের বারান্দালে উলাই আইব সেই বারান্দার রেলিংত থিয় হই কাকতির কাকিনী তামোল জোপার ফালে এবাৰ চাব খুব লড়াব ভূতটো যাব সময়ত কিবা পেলোৱাৰ চিন এটা দি থৈ যাব ঠিক আছে ঠিক আছে অঁ এতিয়া আপুনি বাহিৰলৈ ওলাই আহি চাওক অঁ হ'ব হ'ব এতিয়া থৈছোঁ চাওঁ ৰ'ব চাওঁ ৰ'ব মূল্যবান গছজোপার মূল্যবান পাত হরাই দিছে এ তেরিকা কটি আপনার মামৈতামূলর পাত নহয় মই বেলেগৰ পৰা নি ফিটিং কৰি থৈছো কাকতি মই যিমানেই মামৈ তামোল জোপা জোকাইছো সিমানেই কলিতা লাটি ঘূৰিছে তাৰপিছত মামৈ তামোল জোপাৰ জোকাৰ নি স্পীড বাঢ়ি গ'ল কলিতাৰ লাঠিৰ স্পীড বাঢ়ি গৈছে এ সময় মামৈ তামোল জোপাৰ পৰা পাত এটা সৰি পৰিল আৰে আপুনি সেই মোৰ মূল্যৱান গছজোপাৰ মূল্যৱান পাত হৰাই দিছে এ তেৰিকা কটি আপোনাৰ মামৈ তামোলৰ পাত নহয় মই বেলেগৰ পৰা আনি ফিটিং কৰি থৈছো জোকাৰণিত একেবাৰে সৰি পৰিল আৰু পুলিচে ভাবিলে ভূতে ইয়াৰ পৰা গুচি যোৱাৰ আগতে চিন এটা দি থৈ গ'ল মই যেনেকে কৈছো তেনেকে মানি লৈছে মই যেনেকে নচুৱাইছো তেনেকে নাচি আছে আপুনি কম বস্তু নহয় দেই বাৰু আপোনাৰ মই চব কথা বুজি পালো আপুনি কলিতাৰ গাৰ পৰা ভূত খেদিলে কিন্তু ঘৰ খালী কৰাৰ কথা ক'লে নে নাই নাই কোৱা ক'ব মিছা ক'লে কি হ'ব কাকতি ভূতৰ দৰ পালে কলিতা কামত দিয়া নাই মই বেলেগ এপালি দিব লাগিব এটা কথা কিন্তু কেওঁ কওকচোন মোৰ বৰ মায়াঙীৰ বেজৰ লগত ফিটিং আছে আপুনি যদি চুদুৰ বুদুৰ কৰে নহয় আপোনাক কিন্তু মই ভূত বনাই দিম এ তেৰি ৰ'বাহে কেছটো যেতিয়া মোৰ হাতত দিছে কলিতাক খেদোৱাৰ দায়িত্বটো মোৰ মই আপোনাক চৌঠেঙীয়া নকৰোঁ কলিতাই আপোনাৰ ঘৰ এৰি যাবই লাগিব মই কৈ দিছোঁ খুবটো আঙুলি জোকাৰি জোকাৰি কৈ থৈ গ'ল তেওঁতে এতিয়া খেদিব পাৰেনে নোৱাৰে ময়ো কথাটো চাওঁ সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়ালে ছুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম ভিভেলছো কিচমিচ মেলেটেলো অটল অটল
গডরেজ এক্সপার্ট রিচ ক্রিম, হকিন্স প্রেসার কুকার, ডার্ক ফ্যান্টাসি চোকোফিলস, স্ন্যাপডিল, নতুন ক্ষীর ডেরি হোয়াইটনার, পলকটে মিহলি হয়, রূপা সফট লাইন, ভলিনি, নেরোলেক সুরক্ষা, জকি অর নাথিং, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সএল 100, আইডিয়া 4G, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয়া ময়েশ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেরি হোয়াইটনার, সাইকেল পিওর আগরবাতি আর নিহার জেসমিন।